নমস্কার প্রিয় দর্শক, অন্য এটা ভিডিওলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৰে ভালে থাকে। আজি মই আপোনালোকৰ ওচৰত বহুত দিনৰ মূৰতে ভিডিও লৈ আহিছো আৰু আজি আপোনালোকে বিচাৰি থকা 500 টকাৰ পৰা আৰম্ভ কৰি মেখেলা চাদৰ দেখাম। অফাৰ প্ৰাইজতে আছে। এয়া গৰমত পিন্ধিব পৰা কেইযোৰমান স্লেব কটনৰ যোৰা আৰু লগতে মই ৰাখি লৈছো এয়া ধুনীয়া ধুনীয়া মিক্স ছেটৰ যোৰা, পাৰ্টিৱেৰ যোৰা। আৰু তাৰোপৰি মই বিভিন্ন ধৰণৰ বোৱা মেখেলা চাদৰ আপোনালোকক দেখাম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আৰু ভিডিঅ'টোৰ প্ৰথমতে মই জনাই দিছোঁ আপোনালোকক, আপোনালোকে আজিৰ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, কাৰণ আজিও মই শ্বেয়াৰৰ কম্পিটিশ্যন ৰাখিছোঁ। যিসকলে শ্বেয়াৰ কৰিব, সৰ্বাধিক শ্বেয়াৰ কৰা দুইগৰাকীক আমি আমাৰ ফালৰ পৰা মিক্স পাটৰ মেখেলা চাদৰ আগবঢ়াম। গতিকে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব আৰু শ্বেয়াৰ কৰি কৰাৰ লগতে আমাৰ পেজটো ফলো কৰিব, লগতে ইউটিউব চেনেলত যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক এটা মেছেজ কৰি দিব। তেতিয়া যিমান আপোনালোকে কৰিব পাৰিব সিমানেই আপোনালোকৰ ওচৰত আমাৰ অফাৰটো যিটো ৰাখিছোঁ সেইটো পাব। আৰু তাৰোপৰি আপোনালোকে যিটো আমাৰ গিফ্ট দুটা ৰাখিছোঁ সেই গিফ্ট দুটা আপোনালোকে ল'বলৈ পাৰিব। গতিকে প্ৰিয় দৰ্শক, আহকচোন আজিৰ কি কি কালেকশ্যন আপোনালোকৰ ওচৰত ৰাখিছোঁ চাবলৈ আপোনালোকক মই দেখাম। মানে কম দামৰ মেখেলা চাদৰ, বিশেষকৈ আমাৰ মহিলাসকলৰ প্ৰায় এনেকুৱা হয় ন, কমতে অলপ বিচাৰোঁ গিফ্ট চিফ্ট দিবৰ কাৰণে আৰু সেইকাৰণে বা ডেইলি ইউজৰ কাৰণে। আজি মই আপোনালোকক এই ভিডিঅ'টোত 500ৰ পৰা আৰম্ভ কৰি মেখেলা চাদৰ দেখাম। এয়া মেখেলা চাদৰ খুব ধুনীয়া কালাৰ চাব পাৰে, মুগা কালাৰত আছে, কপাৰ গুণাৰ কাম কৰা। 500 টকাৰ পৰা আৰম্ভ কৰি আপোনালোকে ইয়াতে আজিৰ ভিডিঅ'টোত আপোনালোকে 10,000 টকাৰ ভিতৰলৈকে মেখেলা চাদৰ দেখা পাব। গতিকে আপোনালোকৰ যি কাপোৰ প্ৰয়োজন হয় আপোনালোকে আমাৰ লগত যোগাযোগ কৰি ল'লেই হ'ল। আমাৰ ফোন নাম্বাৰটো হৈছে 8822844768। এইটো এটা আছে হোৱাইটত, খুব ধুনীয়া কাম কৰা আছে, চাওক। এইবিলাক আপোনালোকে ল'ব পাৰিব। আৰু যদি আপোনালোকে বিক্ৰীৰ কাৰণে ল'ম বুলি ভাবিছে হোলচেলতো ল'ব পাৰিব আপোনালোকে। হোলচেলত 500 নহয়, অলপমান দামটো কমিব, কিন্তু শ্বিপিং চাৰ্জটো এক্সট্ৰা দিব লাগিব। আৰু এয়া চাওক, ইমান ধুনীয়া বগাত এনেকৈ কাম কৰা আছে। মই আপোনালোকক কেইটামান কালাৰহে দেখাম। আৰু বেছি চাবৰ কাৰণে আপোনালোকে হোৱাটছআপত যোগাযোগ কৰিব। আমাৰ ফোন নাম্বাৰটো যিটো দিয়া আছে তাতে আপোনালোকে কণ্টেক্ট কৰিলে আপোনালোকে ল'ব পাৰিব, আপোনালোকৰ ঘৰৰ ঠিকনাত ল'ব পাৰিব। এইটো এটা কালাৰ আছে লেভেণ্ডাৰ কালাৰ, খুব ধুনীয়া লাগিব। লেভেণ্ডাৰ কালাৰটো আচলতে সকলোকে মিলে, লাইট লেভেণ্ডাৰ কালাৰত নেভি ব্লু কালাৰ বুটাৰ কাম কৰা আছে। এয়া চাওক, এয়া এইটো এটা ডিজাইন থাকিব। এই ডিজাইনটো আগতে মই দেখাইছিলোঁ, খুব চেল হৈছিল আৰু ৰিষ্টক হৈছে। এইটো কালাৰ খুব ধুনীয়া হয়, চাওক। আৰু ইয়াৰে মেখেলাখন এইখন আহল বহল থাকিব, যথেষ্ট আহল বহল হয় কাপোৰবিলাক। শকত ওখ মহিলাসকলেও পিন্ধিব পাৰিব। ব্লাউজ পিচবিলাকতো এনেকুৱা ধুনীয়া কাম কৰা আছে। নেক্সট স্কাই ব্লু কালাৰত চাব পাৰে, গুণা আৰু সূতাৰ কাম কৰা। এইবিলাক আপোনাৰ বেছি গধুৰো নহয়, বেছি ডাঠো নহয়, কাপোৰবিলাক পিন্ধি খুব আৰামদায়ক হয়। শ্লেব কটনৰ যোৰা আৰু বৰ্তমান ডিয়ামো চিল্ক চাৰ্জত আপোনালোকে 500ত ধুনীয়া ধুনীয়া মেখেলা চাদৰ লাভ কৰিব। এয়া চাওক, এইটো এটা কালাৰ। নেক্সট এইটো এটা চাব পাৰে, এইটো কিন্তু বহুত ধুনীয়া লাগিব পিন্ধিলে চাব দেই। এয়া চাওক, এইটো বহুত ধুনীয়া লাগিব। এইখন চাদৰ হয়, নেক্সট ইয়াৰ এইখন হৈছে মেখেলাখন। এয়া মেখেলা আৰু ব্লাউজ পিচ গোটেইবিলাক আছে। নেক্সট কালাৰ চাব পাৰে, ইয়াৰে বহুতকেইটা কালাৰ আছে, মই দুটামান কালাৰ দেখাই দিওঁ। এয়া এটা আছে বহুত ধুনীয়া কালাৰ, চাওক। আমাৰ ডিয়ামোৰ শাখা আছে, অসমৰ বহুকেইটা ঠাইত শাখা আছে। বৰ্তমান কেইটামান শাখা বন্ধও কৰি দিছোঁ মই, যিবিলাক শাখাত নেকি বেলেগৰ কালেকশ্যনবিলাক ৰাখে তেনেকুৱা শাখাবিলাক কেনচেল কৰি দিছোঁ। গতিকে শাখা ক'ত ক'ত আছে জানিবৰ বাবে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব। এইটো ব্লেকত আছে, চাওক। ব্লেক কালাৰ বহুতে বিচাৰি থাকে, ব্লেকত এনেকুৱা গুণাৰ কাম কৰা চাব পাৰে, এইটো বহুত ধুনীয়া লাগিব পিন্ধিলে, চাওক। ব্লেকত খুব ধুনীয়া লাগিব, ব্লেকত গুণাৰ কাম কৰা এইটো যোৰা আপোনালোকে চাব পাৰে। এইবিলাক সকলোবিলাক 500, আৰু আপোনালোকে যিমান শ্বেয়াৰ কৰিব সেই হিচাপত আপোনালোকৰ চোৱা হ'ব। আৰু শ্বেয়াৰ সৰ্বাধিক কৰা দুইগৰাকীক আমাৰ ফালৰ পৰা মিক্স পাটৰ ধুনীয়া ধুনীয়া যোৰা উপহাৰ দিয়া হ'ব। যেনেকৈ আগন্তুক ভিডিঅ'বিলাকত আমি দি আছোঁ তেনেকৈ আপোনালোকক আগবঢ়াই গৈ আছোঁ। মুঠতে আমাৰ যিবিলাক কালেকশ্যন হয় যাতে সকলো মহিলাই দেখা পায়, খুব কম মূল্যত কাপোৰবিলাক যাতে ল'ব পাৰে, তাৰ বাবে আপোনালোকে শ্বেয়াৰ কৰি দিব। আৰু এয়া চাওক, এইটো এটা কালাৰ।
এবিলা গরম দিনত পিনিব পড়া ধুনিয়া ধুনিয়া কাপড় লাইট লাইট কালারত দেখাই দিছো এটু লাইট কালার সব খুব ধুনিয়া লাগিব এই কালারটো আৰু এখন ইয়াৰে মেখেলাখন মেখেলাটো ফুল আছে নেক্সট এটো এটা কালার দেখাই দিছো এটু অলপ লাইট কালার আছে কপার গুনার গসবুতা ডিজাইন আর বহুত কালার বা ডিজাইন আছে আপনাদের সাবর বানাতে আমার ইউটিউব চ্যানেল আর ফেসবুক পেজটো চাই থাকিব লগতে আমার প্রতিষ্ঠানখন আছে মঙ্গলদয়ত মঙ্গলদয় জোনাকী কেবিন ফার্স্ট ফ্লোর মঙ্গলদয় চারিআলিত আছে ক্লক টাওয়ার ওসরত এটু কালার বহুত ধুনিয়া লাগিব এজোর আপনাদের 500 লাভ করব আপনার ওর লৈ আহিছো আকো 500 কাপড় লৈছো তারপর মানে ধুনিয়া ধুনিয়া আর ইয়ার উপর রেঞ্জর কাপড় দেখাম এইবিলাক আপনাদের লব পাৰিব 500 খুব ধুনিয়া কালার চাও গ্রে কালারত আপনার এনেকে রঙা কাম করা আছে এখন চাদর এখন মেখেলা আর ব্লাউজ পিস এখন আছে চাদর এয়া চাওক ধুনিয়া চাদর এইবিলাক পিন্ধিব বহুত ধুনিয়া হয় আর পার্টিওয়ের যোরা বিয়া বারোটো পিন্ধিব পাৰিব কালার চাব এটু গ্রে কালারত অপার গুনার কাম করা আছে খুবই ধুনিয়া লাগিব পিন্ধিলে নেক্সট কালার চাব এটু এটা লাইট ক্রিম কালার ফিক্স বর্ডার আছে কপার গুনারে গসবুতা ডিজাইন আছে সব কিমান ধুনিয়া লাগিব কাপড়জোর পিন্ধিলে এটু আপনার পুরা কপার গুনার কাম করে দিয়া হয়েছে এসব ধুনিয়া লাগিব কাপড়জোর পিন্ধিলে এখন চাদর নেক্সট ইয়ারে মেখেলাখন হয়েছে এখন এজোর আপনাদেরকে আমার ডিয়ামো সিল্ক হাউসের পর অফার দিয়ে থাকা হয়েছে 500 লাভ করব এয়া ব্লাউজ পিস নেক্সট দুটামান কালার দেখাম এইকেইটাতো সেম কালার হয়ে গেল কিন্তু ডিজাইন বেলেগ হল ইয়ারে এটু হয়েছে আপনার গুল বুটাত থাকিব আপনার এটু গছ বুটা আছে এটু গুল বুটাত আছে এজোর এটু ফিক্স বর্ডারে হয় এনেকা ফিক্স বর্ডারে থাকিব এটু আপনার ডিজাইনটা অল্প বেলেগ থাকিব তারপর ইয়ার ব্লাউজ পিসটা থাকিব এনেকা নেক্সট এটু আছে সরু সরু গছ বুটাত আছে ক্রিম কালারতে আছে এই কালারটা বহুতে বিচারি থাকে এটু আপনার এক ক্রিম কালার আছে সরু সরু গছ বুটা ডিজাইন আছে আর ফিক্স বর্ডারটো ইয়াতে অল্প বেলেগ আছে বক্স ডিজাইন এনেকে বক্স ডিজাইন আছে একই ক্রিম কালারতে মই তিনিটা জোড়া দেখালো এইবিলাক 500 লাভ করব নেক্সট চাব পারে এটু এটা ডিজাইন এই ডিজাইনটো ভাল লাগে সরু সরু বুটা আছে বহুত ধুনিয়া লাগে পিন্ধিলে এইবিলাক কালার কাপড় আর এ চাদরখন লাইট লেভেন্ডার কালার আছে এয়া সাইড পটিও আছে এটু জোড়ার এয়া মেখেলা কালারটো ধুনিয়া এজোর আপনাদেরকে 500 লাভ করব নেক্সট আপনার পিঙ্কত আহ এটু সেলফ অর্ডার হয় জোড়া চাব পারে দেই বহুত ধুনিয়া লাগিব এইবিলাক পিন্ধিলে সব ফিক্স বর্ডার এনেকে ফিক্স বর্ডার বক্স বুটার কাম করা আছে এটু আপনাদেরকে জোড়া 500 লাভ করব চাও নেক্সট এটু এটা চকলেট কালারত চাব ডিজাইন বহুত আছে আপনাদেরকে আহক ডিয়ামো সিল্ক হাউসত আহি আপনাদেরকে লৈ যাব পাৰিব ধুনিয়া ধুনিয়া কালার নিজে চয়েস করি এটু ধুনিয়া লাগিব সব এটু আপনার মেরুন কালারত আছে এখন চাদরখন আর এয়া হৈছে ইয়াৰে মেখেলাখন এজোর 500 লাভ করব ধুনিয়া কালার এটা পিঙ্ক কালার চাব পারে এটু এটা জোড়া এটু পিঙ্ক কালার ব্লু বুটার কাম করা আছে অফারটো বেশি দিনলে না থাকিব আপনাদেরকে যিমান পারে সোনকালে আহক আহি লব পাৰিব আৰু যিসকলে অনলাইন চাই আছে তেখেত সকলে দেখার লগে লগে দিনের ভিতর বুকিং করক কারণ আমার সন্ধিয়া 7 বজাৰ পৰা তারপর আমার মোবাইলবিলাক চলোৱা নহয় বুকিংবিলাক লওয়া নহয় মেসেজবিলাক দিব পাৰে আপোনালোকে পিছদিনা ৰাতিপুৱা 10 মান বজাতহে ৰিপ্লাইবিলাক দিয়া হয় ৰাতি যেহেতু দোকান বন্ধ থাকে সেইকাৰণে মোবাইলবিলাকো চোৱা নহয় ৰিপ্লাই দিয়া নহয় আর নেক্সট হোৱাইটত চাব পাৰে আৰু এটা জোৰা এটো হোৱাইটত ৰেড আৰু গুনাৰ কাম কৰা আছে এয়া হৈছে মেখেলা এইবিলাক 500 গিফট দিব পৰা মেখেলা চাদৰ নেক্সট এটু দেখা পাইছে এটু পুরা কাঢ়া হালধিয়া জোড়া এসব মেখেলা আর এয়া হৈছে ইয়াৰে চাদৰ
এজোৰ লব পাৰিব ধুনিয়া কাপোৰ পিন্ধিও ধুনিয়া লাগিব আৰু এজোৰ 500 তে দি থকা হৈছে নেক্সট হোৱাইটত ৰেড এজোৰ দেখাও একেবাৰে কোমল হয় কাপোৰটো চাওক এয়া চাদৰ আৰু এখন আছে ইয়াৰে মেখেলা এজোৰ আপোনালোকে 500 তে লাভ কৰিব এয়া আছে ইয়াৰে ধুনিয়া মেখেলাখন নেক্সট অন্য এটা কালাৰ লৈ আহিছোঁ এইটো এটা এই কালারটো খুব আনকমন কালার সব কিমান ধুনিয়া লাগিছে পাটর কাপড় যেন লাগিছে দেখাত সব কালারটোর কারণে পুরা কপার গুণার কাম করা আছে এখানে সাইড পটি আর এয়া ডিজাইন এখন চাদর হয় বহুত ধুনিয়া লাগিব কালারটো পিঁধিলে আর এখন হচ্ছে ইয়ারে মেখেলা এজু কাপড় আপনাদেরকে 500 লাভ করব সব কিমান ধুনিয়া লাগিব পিঁধিলে গতি প্রিয় দর্শক আপনাদের 500 মেখেলা চাদর দেখালো এটা আহক ধুনিয়া ধুনিয়া বোয়া মেখেলা চাদর চাব এতিয়া আপোনালোকৰ ওচৰত কেইযোৰমান মই বোৱা মেখেলা চাদৰ দেখাম আৰু এয়া একেবাৰে নতুন ষ্টাইলত আহি পাইছে ফালৰ পৰা আপোনাৰ বহুত ধুনীয়া চাওক এয়া আছে ষ্টেপল কটনত আছে ছুপাৰ ষ্টেপল কটনত বোৱা হয় আপোনাৰ ফিক্স বৰ্ডাৰ দিয়া আছে বহুত ধুনীয়া হয় কাপোৰযোৰ পিন্ধিলে বিৰাটেই ভাল লাগিব এয়া চাওক এইখন চাদৰখন স্কাই ব্লু কালাৰত আছে আৰু লগত এয়া হৈছে ইয়াৰে মেখেলাখন মেখেলাখনো বিৰাট ধুনীয়া চাব দেই আপোনালোকে এইখন মেখেলাখন মেখেলাখনতো পুৰা কাম কৰা আছে চকলেট কালাৰ আৰু হোৱাইট বুটাৰ কাম কৰা আছে লগতে এইটো আপোনাৰ ছাইড পুটি আছে আৰু এজোৰ কাপোৰ আপোনালোকে 2500 টকাত লাভ কৰিব তাৰপিছত এতিয়া ধুনীয়া কাপোৰ এযোৰ লৈ আছোঁ এযোৰ ফিক্স বৰ্ডাৰতে হোৱাইটত আছে হোৱাইটত ৰেড আছে ইমান ধুনীয়া লাগিব পিন্ধিলে আপোনাৰ এইটো হৈছে আপোনাৰ আগৰযোৰ ষ্টেপল কটনত আছিল আৰু এইযোৰ আছে এৰী কটনত আছে একেবাৰে কোমল হয় কাপোৰটো হোৱাইটত আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 2500 টকাত এয়া চাওক এইখন মেখেলাখন মেখেলাখনো বহুত বেছি ধুনীয়া লাগিব পুৰা ওপৰলৈকে কাম কৰা আছে ফিক্স বৰ্ডাৰ আছে লগতে এইটো ব্লাউজ পিচতো অলপ ডিজাইন আছে এনেকৈ ধুনীয়াকৈ আৰু এয়া চাদৰখন দেখা পাইছে ফিক্স বৰ্ডাৰৰ কাম কৰা নেক্সট এইটো এটা কালাৰ চাব পাৰে গ্ৰে কালাৰত আছে গ্ৰে কালাৰত মেৰুন কালাৰৰ এনেকুৱা আছে ডিজাইন এয়া চাওক এইখন চাদৰখন বহুত ধুনীয়া লাগিব এই কালাৰটো পিন্ধিলেও আৰু এইবিলাক পুৰা হেভি ডিজাইন নেক্সট ইয়াৰ মেখেলাখন চাব পাৰে এইখন মেখেলা এযোৰ আপোনালোকে 2500 লাভ কৰিব নেক্সট এইটো এটা আছে অলপ লাইট কালাৰত থাকিব এইখন চাদৰখন এয়া চাওক বিৰাট ধুনীয়া হয় আহল বহল হয় কাপোৰযোৰ আৰু সকলোকে পিন্ধিলে ভাল লাগিব লাইট কালাৰত থাকিব আৰু এইখন হৈছে ইয়াৰে মেখেলাখন এইযোৰ আপোনালোকে ল'ব পাৰিব ধুনীয়া কাপোৰযোৰ 2500 টকা আপোনালোকৰ ওচৰত কেইযোৰমান মই পিয়'ৰ কেঁচাপাত যোৰা দেখাম পিয়'ৰ কেঁচাপাতত বোৱা হয় এয়া খুবেই ধুনীয়াকৈ বোৱা আছে মাল্টি কালাৰ নহয় দুটা কালাৰ স্কাই ব্লু আৰু আপোনাৰ পিংক বুটাৰ কাম কৰা আছে এইবিলাক আপোনালোকে ল'ব পাৰিব চাওক কিমান ধুনীয়া লাগিব আৰু এইযোৰ আপোনালোকে 3700 লাভ কৰিব 3700 টকাত পিয়'ৰ কেঁচাপাত বোৱা আৰু আপোনাৰ ডিস্কাউণ্ট কৰি দিয়া হৈছে আফটাৰ ডিস্কাউণ্ট আপোনালোকে 3700 লাভ কৰিব এইটো ছাইড পটি আৰু কাপোৰযোৰ একেবাৰে ছফ্ট হয় যিহেতু পিয়'ৰ কেঁচাপাত হয় এয়া চাব পাৰে বহুত ধুনীয়া লাগিব পিন্ধিলে আপোনালোকৰ নেক্সট অন্য এটা কালাৰ চাব পাৰে এইটো আছে ধুনীয়া এটা কালাৰত চকলেট কালাৰত আছে এইটো আপোনাৰ পিয়'ৰ কেঁচাপাতত থাকিব আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 3700 টকাত এয়া চাওক চিল্ক মাৰ্ক থাকিব যিহেতু পিয়'ৰ কেঁচাপাতৰ হয় নেক্সট ইয়াৰ কালাৰ কেইটামান চাব এইটো এটা কালাৰ আছে এইটোও বিৰাট ধুনীয়া লাগিব পিন্ধিলে এয়া চাদৰখন কিমান ধুনীয়া লাগিব এখন চাদৰখন এয়া চাদৰ আৰু এইখন আছে ইয়াৰে মেখেলাখন এইযোৰ চাব পাৰে এই কালাৰটো কিন্তু বহুত বেছি ধুনীয়া লাগিব চাওক এখন মেখেলাখন এযোৰ আপোনালোকে 3700 লাভ কৰিব ওচৰত অন্য এটা লৈ আছোঁ ব্লু কালাৰটো আছে ব্লু কালাৰ আছে ব্লু কালাৰটো চাওক না কিমান ধুনীয়া লাগিব পিন্ধিলে এয়া চাওক এখন চাদৰখন ইয়াতে ব্লু আৰু য়েল্ল' আছে ৰেডো আছে অলপ এখন চাদৰখন আৰু নেক্সট ইয়াৰ মেখেলাখন চাব পাৰে এইখন মেখেলা আৰু এযোৰো আপোনালোকে ল'ব পাৰিব ধুনীয়া কাপোৰযোৰ 3700 পিয়'ৰ কেঁচাপাত গাড়ী দিয়া পাৰে এইটো পাৰ্পল কালাৰ বুটাৰ কাম কৰা আছে এইবিলাক একেবাৰে ছফ্ট হয় যিহেতু পিয়'ৰত হ'ব আৰু এইটো হৈছে ধুনীয়া কালাৰ চাওক এইখন চাদৰখন
আৰু ইয়াৰ মেখেলাখন হৈছে এখন এটো আপোনালোকে জোৰা লব পাৰিব 3700 এটো এটা সাব পাৰে এটো আপোনাৰ পিঙ্ক আৰু লেভেন্ডাৰ কালৰ বুটাৰ কাম কৰা আছে এটো পিয়ৰ কেঁচা পাটৰ জোৰাই হয় এয়া সাদৰখন এনেকে পুৰা আহল বহল হয় কাপোৰ জোৰ পিন্ধিলে বহুত ধুনিয়া লাগিব আৰু লগত এখন আছে ইয়াৰে মেখেলাখন এজোৰ আপোনালোকে 3700 লাভ কৰিব আৰু এটা কালাৰ লৈছোঁ এটো গ্ৰীন আৰু পিংকত আছে এটো চাব পাৰে 3700 লাভ কৰিব এটো বহুত ধুনিয়া কালাৰ চাওক এখন চাদৰখন আৰু এখন আছে ইয়াৰে মেখেলা এইবিলাক কাপোৰ আপোনালোকৰ ভাল লাগিলে ল'ব পাৰিব এতিয়া গৰমৰ দিন আহি আছে গৰমৰ দিনত এনেকুৱা কালেকশ্যন পিন্ধি বিৰাট আৰাম পাব আপোনালোকে আপোনালোকৰ ওচৰত কেইযোৰমান নুনি কটনৰ মেখেলা চাদৰ দেখা এয়া নুনি কটনৰ মেখেলা চাদৰ গৰমৰ দিনত পিন্ধি বিৰাট ভাল পাব নুনি কটনৰ মেখেলা চাদৰ আপোনালোকে বেলেগ বেলেগ দামত লাভ কৰিব ইয়াতে আপোনাৰ এইযোৰ বহুত ধুনীয়া ৰেড কালাৰ বুটাৰ কাম কৰা আছে নুনি কটনৰ যোৰা এইখন চাদৰখন এইযোৰ হোৱাইটত আছে হোৱাইটত ৰেড বুটাৰ কাপোৰ বহুতে বিচাৰি থাকে আৰু বুটাটো ইমান ধুনীয়া চাওকচোন আৰু আপোনাৰ বুটাটো আছে আপোনাৰ হেৰি হয় পিংক হাফ বুটা চাইড পটি আছে আৰু ব্লাউজ পিচ আছে এয়া বহুত ধুনীয়া লাগিব এইযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব নুনি কটনৰ অন্য এটা কালাৰ লৈছোঁ স্কাই ব্লু কালাৰ সচৰাচৰ খুব কম বনোৱা হয় আৰু এইটো বহুত ধুনীয়া লাগিছে আকাশী ৰঙত হালধীয়া কাম কৰা এইযোৰ কটন নুনিয়ে হয় আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 2300 টকাত আৰু প্ৰিয় দৰ্শক আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি থাকক আমাৰ শ্বেয়াৰৰ যিহেতু কম্পিটিশ্যন ৰখা হৈছে আপোনালোকে যিমান শ্বেয়াৰ কৰিব সেই হিচাপত সৰ্বাধিক উলিয়াই আমি দুয়োগৰাকীক আমাৰ ফালৰ পৰা উপহাৰ দিয়া হ'ব এইটো ব্লাউজ পিচ চাওক এইযোৰ কাপোৰ কালাৰ বহুত ভাল লাগিব পিন্ধিলে এইটো আছে য়েল' আপোনাৰ পুৰা মানে কাঢ়া হালধীয়াত ৰঙা বুটাৰ কাম কৰা এইযোৰো কটন নুনিয়ে হয় এইবিলাক গৰমৰ দিনত পিন্ধি বিৰাট ভাল পাব আপোনালোকে এইখন চাদৰখন নেক্সট এইখন হৈছে ইয়াৰে মেখেলাখন আৰু আহল বহল হয় এইবিলাক পিন্ধি আৰাম পাব এইযোৰ আপোনালোকে ল'ব পাৰিব 2300 টকাত আপোনালোকৰ ওচৰত অন্য এটা কালাৰ লৈছোঁ এইটো এটা কালাৰ চাব পাৰে এই কালাৰটো কিন্তু যথেষ্ট ধুনীয়া গল্ডেন গুণা আৰু গছ বুটা ডিজাইন গল্ডেন গুণা আৰু আপোনাৰ হোৱাইট বুটাৰ কাম কৰা বিৰাট সুন্দৰ যোৰা হয় এইটো আপোনাৰ কটন নুনি যোৰাই হয় আৰু এইখন হৈছে ইয়াৰে মেখেলাখন এয়া চাওক আহল বহল মেখেলাখন নেক্সট ইয়াৰে আপোনাৰ ব্লাউজ পিচ আছে আৰু চাইড পটিবিলাক হোৱাইটত আছে এইযোৰ আপোনালোকৰ ভাল লাগিলে ল'ব পাৰিব 2300 টকাত এইটো এটা ধুনীয়া কালাৰ পিংকত আছে মেহেন্দি কালাৰ বুটাৰ কাম কৰা কটন নুনিয়ে হয় আৰু এয়া চাদৰখন যথেষ্ট আহল বহল হ'ব চাদৰখন মেহেন্দি কালাৰ বুটাৰ কাম কৰা আছে পিংক কালাৰত গুলপীয়া আৰু নেক্সট ইয়াৰে এইখন হৈছে মেখেলা এইযোৰ আপোনালোকে ল'ব পাৰিব 2300 টকাত মেহেন্দি কালাৰত লৈছোঁ চিলভাৰ গুণাৰ কাম কৰা কটন নুনি অন্য এটা যোৰা আৰু এইটো চাব পাৰে বহুত ভাল লাগিব পিন্ধিলে গৰমৰ দিনত আৰু এয়া চিলভাৰ গুণাৰ কাম কৰা আছে এইখন চাদৰখন নেক্সট এইখন হৈছে ইয়াৰে মেখেলাখন এইযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব যিবিলাক আছে সূতাৰ কাম কৰা আৰু ব্লাউজ পিচটো থাকিব প্লেইন অলপ লাইট কালাৰত এটা যোৰা দেখাওঁ এই যোৰাটো বহুত ধুনীয়া লাগিব পিন্ধিলে কপাৰ গুণাৰ কাম কৰা আৰু গ্ৰীণ বুটাৰ কাম কৰা আছে এইখন চাদৰখন চাদৰখন চাওক কিমান ধুনীয়া ডিজাইন আৰু এয়া মেখেলা আৰু কালাৰ কম্বিনেশ্যন বিৰাট ধুনীয়া চাওক এয়া মেখেলাখন আৰু এয়া দেখিছে আপোনাৰ চাইড পটি আৰু ব্লাউজ পিচটো এনেকুৱা অলপ বুটা দিয়া হৈছে এইযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব এইখিনি লৈ আহিছোঁ যোৰা এইটো আপোনাৰ ব্ৰাউন কালাৰ বহুত ধুনীয়া লাগিব চাওক তাতে আপোনাৰ স্কাই ব্লু কালাৰ বুটাৰ কাম কৰা এয়া চাদৰ এখন চাদৰখন চাওক কিমান ধুনীয়া লাগিব কালাৰটো আৰু লগত এইখন আছে ইয়াৰ মেখেলা এইযোৰ আপোনালোকে 2300 টকাতে ল'ব পাৰিব চাওক এইখন মেখেলা আৰু পটি আৰু ইয়াৰে ব্লাউজটো হ'ব কণ্ট্ৰাষ্ট এইযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব আপোনালোকৰ ওচৰত কেইযোৰমান টচৰ কাপোৰ দেখাম পিয়'ৰ টচত হয় আৰু এয়া চাওক কিমান ধুনীয়া ডিজাইন দেখা পাইছে আপোনালোকে পিয়'ৰ টচৰ ফিক্স বৰ্ডাৰ কপাৰ গুণাৰ কাম কৰা আছে আৰু চকলেট বুটাৰ কাম কৰা আছে এইখন চাদৰখন ইমান ধুনীয়া কাম কৰা আছে চাওক এইখিনি আৰু এনেকৈ ফিক্স বৰ্ডাৰ কাম কৰি দিয়া হৈছে কাপোৰযোৰ এইখন চাদৰখন লগতে এইখন হৈছে ইয়াৰে মেখেলা চাওক এখন মেখেলা আৰু চিল্ক মাৰ্ক থাকিব যিহেতু পিয়'ৰ টচ বাই টচ বোৱা হয় আৰু মেখেলাখনো যথেষ্ট ধুনীয়া এইখিনি কাম কৰা হৈছে
আৰু লগতে ব্লাউজ পিসটো ইমানখিনি কাম কৰা আছে আৰু মেখেলাখন বিৰাট ধুনিয়া হয় এখন মেখেলাখন পপাৰ গুণাৰ কাম কৰা আৰু চকলেট কালৰ বুটাৰ কাম কৰা পিওৰ টস বাই টস বোৱা আৰু এজোৰ আপোনাৰ আপোনালোকে ল'ব পাৰিব 7500ত পৰছত আৰু এজোৰ লৈ আহিছোঁ এটো চাব পাৰে বিৰাট ধুনিয়া চাওক এটো পপাৰ গুণা আৰু হোৱাইট বুটাৰ কাম কৰা এখিনি পুৰা গুণাৰ কাম কৰা আছে সাইড পটি আছে আৰু এখিনি গুণাৰ কাম কৰা আছে আপোনালোকে ল'ব পাৰিব 6500ত 6500 টকাত লাভ কৰিব বিৰাট ধুনীয়া হয় পিয়ৰ টচ বাই টচ বোৱা আৰু এয়া ব্লাউজ পিচটো হ'ব চিম্পল থাকিব আৰু গোটেই চাদৰখনত ধুনীয়া কপাৰ গুণাৰ কাম কৰা থাকিব অন্য এটা যোৱা লৈছোঁ ইয়াতে আছে গুণা আৰু ৰঙাত কাম কৰা বহুতে বিচাৰি থাকে এয়া বিহু নতুন কালেকশ্যন হয় ৰঙা আৰু আপোনাৰ গুণাৰ গল্ডেন গুণাৰ কাম কৰা আছে এইযোৰ এয়া চাওক ধুনীয়া আহল বহল হ'ব কাপোৰযোৰ পিয়ৰ টচ বাই টচ হোৱা এখন চাদৰখন নেক্সট ইয়াৰে এখন আছে মেখেলা মেখেলাখনো যথেষ্ট আহল বহল এয়া মেখেলা আৰু ইয়াতে আপোনাৰ এনেকৈ সাইড পটিবিলাক ৰেডত আছে আৰু ব্লাউজ পিচটো থাকিব প্লেইন এযোৰ আপোনালোকে 6500 টকাত লাভ কৰিব আৰু এযোৰ পিয়ৰ টচৰ যোৰা লৈ আহিছোঁ এযোৰ পিয়ৰ টচ বাই টচ বোৱা হয় বিৰাট ধুনীয়া লাগিব পিন্ধিলে চাওক এয়া চাওক বিৰাট ধুনীয়া আৰু এয়া মাল্টি কালাৰ বুটাৰ কাম কৰা আছে এযোৰ আপোনালোকে 8000ত লাভ কৰিব 8000 টকাত এয়া পুৰা ফিক্স বৰ্ডাৰ মাল্টি কালাৰ বুটাৰ কাম কৰা আৰু চাদৰখন চাওক কিমান ধুনীয়া লাগিব পিন্ধিলে এযোৰ পিয়ৰ টচৰ হ'ব এখন মেখেলা